আমি এতিয়া আলোচনা কৰিবলৈ আগবাঢ়িছো 90 পৃষ্ঠাৰ প্ৰশ্নাৱলীৰ চতুৰ্থটো প্ৰশ্ন। লিথিয়াম, সোডিয়াম, পটাসিয়াম এই আটাইকেইটা ধাতু, এই তিনিওটা ধাতু, ইহঁতে পানীৰ সৈতে বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ মুক্ত কৰে। ইহঁতে পানীৰ লগত বিক্ৰিয়া কৰি প্ৰত্যেকে হাইড্ৰজেন গেছ মুক্ত কৰে। এই মৌলকেইটাৰ পৰমাণুৰ কিবা সাদৃশ্য আছেনে? এই মৌলকেইটাৰ পৰমাণুৰ কি সাদৃশ্য আছে? লিথিয়ামৰ পৰমাণু ক্ৰমাংক 3, 2, 1, সোডিয়ামৰ পৰমাণু ক্ৰমাংক 11, 2, 8, 1, পটাসিয়ামৰ পৰমাণু ক্ৰমাংক 19, 2, 8, 8, 1, মানে ইহঁত প্ৰত্যেকৰে বহিৰুত্তম কক্ষত এটাকৈ ইলেক্ট্ৰন আছে। এই আটাইবোৰ প্ৰথম বৰ্গত, এই আটাইকেইটা মৌল, এই আটাইকেইটা প্ৰথম বৰ্গৰ ধাতু, এই আটাইকেইটা প্ৰথম বৰ্গৰ ধাতু, আৰু ইহঁতৰ বহিৰুত্তম কক্ষত এটাকৈ ইলেক্ট্ৰন আছে। এইমাত্ৰ ক'লোঁ ইলেক্ট্ৰনীয় বিন্যাসটো ক'লোৱেই নহয়, ইয়াৰ সেই ইলেক্ট্ৰনীয় বিন্যাসৰ পৰা আমি কি গম পাইছোঁ, ইহঁতৰ বহিৰুত্তম কক্ষত কি আছে, এটাকৈ ইলেক্ট্ৰন আছে। ইহঁতৰ প্ৰত্যেকৰে যোগ্যতা একে, আৰু ইহঁত প্ৰত্যেকৰে যোগ্যতা একে, একে কিমান যোগ্যতা এক, হেয়ে ইহঁতে একেধৰণৰ ৰাসায়নিক ধৰ্ম প্ৰদৰ্শন কৰে, সেইবাবে ইহঁতে একেধৰণৰ ৰাসায়নিক ধৰ্ম প্ৰদৰ্শন কৰে। 4, 2 নম্বৰ প্ৰশ্নটো হ'ল, হিলিয়াম এটা নিষ্ক্ৰিয় গেছ আৰু নিয়নো এটা প্ৰায় নিষ্ক্ৰিয় গেছ, ইহঁতৰ পৰমাণুবোৰৰ মাজত কি মিল থকা দেখা যায়? হিলিয়ামৰ পৰমাণু আৰু নিয়নৰ পৰমাণুৰ মাজত কি মিল আছে? হিলিয়ামৰ একমাত্ৰ কক্ষটো দুটা ইলেক্ট্ৰনেৰে পূৰ্ণ হৈ থাকে, নিয়নৰো বহিৰ্তম কক্ষ 8টা ইলেক্ট্ৰনেৰে পূৰ্ণ হৈ থাকে। ইহঁতৰ যোগ্যতা শূন্য, ইহঁত দুয়োটাৰে যোগ্যতা শূন্য, আৰু ইহঁত অষ্টম বৰ্গত আছে, হয়নে? ইহঁতে ৰাসায়নিক বিক্ৰিয়াত ভাগ নলয়, আৰু ইহঁতে কোনো ধৰণৰ ৰাসায়নিক বিক্ৰিয়াত অংশ নলয়, আৰু এই দুয়োটা মৌল পৰ্যাবৃত্ত তালিকাৰ একেবাৰে সুফলৰ 18তম বৰ্গটোত আছে, যিবিলাকক নিষ্ক্ৰিয় গেছ বা সম্ভ্ৰান্ত গেছ বুলি আমি ইতিমধ্যে জানো। 5ম প্ৰশ্নটো হৈছে, পৰ্যাবৃত্ত তালিকাত প্ৰথম 10টা মৌলৰ ভিতৰত কোনকেইটা ধাতু? আমি কি জানো, পৰ্যাবৃত্ত তালিকাৰ সুফালে আৰু ওপৰফালৰ মৌলবিলাক ধাতু, বাওঁফালে আৰু তলফালৰ মৌলবিলাক ধাতু, সোঁফালে আৰু ওপৰফালৰ মৌলবিলাক অধাতু। গতিকে পৰ্যাবৃত্ত তালিকাত হাইড্ৰজেন অধাতু বুলিয়ে আমি জানো, হিলিয়াম একদম সোঁফালৰ বৰ্গটোত আছে, অধাতু, হয়নে নহয়? লিথিয়াম প্ৰথম বৰ্গৰ ধাতু, প্ৰথম বৰ্গটো, বেৰিলিয়াম দ্বিতীয় বৰ্গত আছে, ধাতু, বৰণ 14 নম্বৰ বৰ্গত আছে, ই কি এটা ধাতু কল্প, ই এটা কি হ'ব, ধাতু কল্প। 13 নম্বৰ বৰ্গ, বৰণটো ধাতুকল্প, কাৰ্বন সোঁফালে আছে, ওপৰফালে অধাতু, কাৰ্বন, তাৰপিছত নাইট্ৰজেন সোঁফালে আছে, 15 নম্বৰ বৰ্গত অধাতু, অক্সিজেন 16 নম্বৰ বৰ্গত আছে, অধাতু, ফ্লৰিন 17 নম্বৰ বৰ্গত আছে, অধাতু, আৰু নিয়ন 18 নম্বৰ বৰ্গত আছে, ইও এটা অধাতু। গতিকে প্ৰথম 10টা মৌলৰ ভিতৰত লিথিয়াম আৰু বেৰিলিয়াম এই দুটাই হৈছে কি, ধাতু, বাকী আটাইবোৰ হৈছে অধাতু। 6ম প্ৰশ্নটো হ'ল, পৰ্যাবৃত্ত তালিকাত স্থান বিবেচনা কৰি তলৰ মৌলকেইটাৰ কোনকেইটা আটাইতকৈ বেছি ধাতৱ ধৰ্মী হ'ব বুলি অনুমান কৰিবা, কোনকেইটা আটাইতকৈ বেছি ধাতৱ ধৰ্মৰ হ'ব বুলি অনুমান কৰিবা। আমি ইয়াত এইকেইটা ভালদৰে বুজি পাবলৈ হ'লে তোমালোকে পৰ্যাবৃত্ত তালিকাখন উলিয়াই লোৱা। এতিয়া চোৱা, পৰ্যাবৃত্ত তালিকাত আমি জানো বাওঁফালে আৰু তলফালৰ মৌলবিলাক বেছি ধাতৱ ধৰ্মী হৈ গৈ থাকে, আৰু সোঁফালৰ ওপৰফালৰ মৌলবিলাক কম ধাতৱ ধৰ্মী, হয়নে নহয়? ইয়াত চোৱা, গেলিয়ামটো ক'ত আছে, গেলিয়ামটো আছে 13 বৰ্গৰ তৃতীয় পৰ্যায়ত, জাৰ্মেনিয়াম 14 বৰ্গৰ তৃতীয় পৰ্যায়ত, ই এটা কি, অধাতু, ধাতুকল্প। তাৰপিছত আছে আৰ্চেনিক, আৰ্চেনিকটো ক'ত আছে, তৃতীয় বৰ্গৰ 15 বৰ্গৰ তৃতীয় পৰ্যায়ত, তাৰপিছত ইও এটা ধাতুকল্প। 16 বৰ্গৰ তৃতীয় পৰ্যায়ত আছে ছেলেনিয়াম, ই অধাতু, হয়নে? তাৰপিছত আছে বিই, বেৰিলিয়াম, বেৰিলিয়ামটো ক'ত আছে, আমাৰ দ্বিতীয় বৰ্গত আছে, গতিকে ইয়াত আটাইতকৈ বেছি ধাতৱ ধৰ্মী হ'ব বেৰিলিয়াম। এতিয়া নিশ্চয় প্ৰশ্নটোৰ আনচাৰ বুজি পাইছা, গতিকে আনচাৰটো হ'ব কি, বিই, যিহেতু ইয়াত হৈছে তলত কোনটো আটাইতকৈ বেছি ধাতৱ ধৰ্মী হ'ব, গতিকে আমি ইয়াত বেৰিলিয়ামটো লিখি দিলেই ইয়াৰ আনচাৰ হৈ গ'ল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো চাই ভাল লাগিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰা। তোমালোকৰ অধিক কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰিব পাৰা।